নমস্কাৰ জনাইছোঁ পূজা কিটচেনৰ নতুন এটা ৰেচিপিলৈ। আশা কৰোঁ আপোনালোক সকলোৱে বহুত বেছি ভালে আছে। আজি বনাম এটা কল পচলাৰ ৰেচিপি লগত মুৰ্গীৰ মাংসৰ লগত। আপোনালোকে ৰেচিপিটো চাই থাকক। আজি ৰেচিপিটোৰ কাৰণে লাগিব পিঁয়াজ, আদা নহৰু, জিৰা আৰু জলকীয়া পেষ্ট, আৰু এয়া লৈছোঁ মিট মচলা গুড়ি, গৰম মচলা গুড়ি আৰু জলকীয়াৰ গুড়ি। আৰু বাকীখিনি মই কি দিওঁ কি নিদিওঁ আপোনালোকে ৰেচিপিটো পচলা বনাবৰ কাৰণে এখন কেৰাহী উঠাই দিলোঁ। এতিয়া ইয়াত মই তেল দি ল'ম। এতিয়া ইয়াত মই পৰিমাণ অনুসৰি তেল দি ল'লোঁ। আৰু এতিয়া ইয়াত দি ল'ম মই কেইটামান পাঁচফোৰণ, আৰু লগতে দি ল'লোঁ কেঁচা জলকীয়া আৰু তেজপাত। আৰু এতিয়া ইয়াত দি লৈছোঁ মই পিঁয়াজ। পিঁয়াজখিনি অকণমান লৰাই ল'ম আৰু কালাৰটো চেঞ্জ নোহোৱালৈকে মই পিঁয়াজখিনি ভাজি থাকিম, এতিয়ালৈকে ব্ৰাউন কালাৰ হৈ নাহে। আৰু এতিয়া ইয়াত দি ল'ম মই আদা নহৰু পেষ্টখিনি। আদা নহৰু পেষ্টখিনি ইয়াত মই দি ল'লোঁ। আৰু এতিয়া ইয়াত দি ল'ম মই বাকী মচলাখিনি। এইখিনি গুড়ি মচলা হয়, জালুকৰ গুড়ি, জলকীয়াৰ গুড়ি, গৰম মচলাৰ গুড়ি। এইখিনি মই একেলগে ইয়াতে দি লৈছোঁ। আপোনালোকে মানে চেপাৰেট চেপাৰেট কৰিও ল'ব পাৰে, কিন্তু মোৰ এখন হাতত আছে কেমেৰা আৰু এখন হাতত আছে হেতা, কেমেৰা ধৰি দিয়া মানুহ নাই যিহেতুকে। আৰু এতিয়া অকণমান ইয়াত হালধি গুড়া দিম। এতিয়া এইখিনি অকণমান লৰাই ল'ম। মচলাখিনি অলমষ্ট ভজা হৈয়ে গৈছে। এতিয়া ইয়াত দি ল'ম অকণমান নিমখ, মানে অকণমান নহয় মই পৰিমাণটো একেলগে দিম, পিছত আকৌ নিমখ ব্যৱহাৰ নকৰোঁ। নিমখ কিমানখিনি খায় আপোনালোকে সোৱাদ অনুসৰি ল'ব। আৰু এতিয়া ইয়াত অকণমান পানী দিম মচলাখিনি লগ হৈ আহিবৰ বাবে। ইয়াত দি দিম এতিয়া পানীখিনি, এতিয়া মচলাখিনি তলৰ পৰা জ্বলি নাহে আৰু সকলো মচলা ধুনীয়াকৈ লগ হৈ আহে। তাৰ কাৰণে অকণমান জুইটো বঢ়াই ল'ম। আৰু এতিয়া এইখিনি হোৱাৰ লগে লগে ইয়াত মই মাংসখিনি যোগ কৰি দিম। মই মচলাখিনি খুব সুন্দৰকৈ ভজা হৈ গ'ল, এতিয়া ইয়াত মই মাংসখিনি দি ল'ম। এতিয়া মই মাংসখিনি ইয়াত দি ল'লোঁ। মাংস আৰু মচলা খুব সুন্দৰকৈ মিক্স কৰাই দিম। আৰু এইখিনি কিছু সময় মানে সিজি যোৱালৈকে, মানে 50% সিজালৈকে মই মানে ৰাখি দিম। মোৰ প্ৰায় সিজি গ'ল মাংসখিনি। এতিয়া ইয়াত দি ল'ম মই কাটি থোৱা কল পচলাখিনি। ইয়াত মই কাটি থোৱা কল পচলাখিনি লগ কৰাই দিলোঁ। এতিয়া এইখিনি লৰাই চৰাই, আগতে যিহেতুকে নিমখ মচলা হালধি সকলো দিয়াই আছে, এতিয়া এইখিনি মই ঢাকনি লগাই দিম। ঢাকনি গুচাই এবাৰ লৰাই ল'ম। এইখিনি এবাৰ লৰাই ল'লোঁ আৰু আকৌ ঢাকনি লগাই দিম কম জুইত প্ৰায় 10 মিনিটৰ কাৰণে। দেখিবলৈ ইমান ধুনীয়া হৈছে ন কালাৰটো। ঢাকনি গুচাই এনেকৈ আৰু এবাৰ লৰাই ল'লোঁ। এতিয়া ইয়াত মই অকণমান পানী দিম, মাংস আৰু পচলাখিনি অলপ ভালদৰে লগ হৈ আহিবৰ কাৰণে, আৰু লগত অলপ সিজিবৰ বাবেও দিম পানীখিনি। তাৰপিছত আকৌ কি মচলা দি আছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো। পানী দিয়া হৈ গ'ল। ইয়াত প্ৰায় মই 1 গিলাচমান পানী ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিখিনি খায় সেইখিনিয়ে ল'ব, কিন্তু পচলাটো অকণমান ড্ৰাই হ'লে খাব ভাল লাগে। এতিয়া উতলিবৰ বাবে ইয়াত মই আৰু এতিয়া ইয়াত দি লৈছোঁ অকণমান জালুকৰ গুড়ি, যিখিনি মই ঘৰতে খুন্দি লৈছিলোঁ। জালুকৰ গুড়ি দিলে ভাল লাগে, আৰু আকৌ দিব নালাগে ইয়াতে। জালুকৰ গুড়িৰ মানে গোন্ধটো ধুনীয়া কৰে আৰু খাবলৈও বহুত টেষ্ট হয়। প্ৰায় আৰু 10 মিনিটমান পিছত মোৰ ৰেচিপি দিব, আপোনালোকৰ কেনেকুৱা লাগিল। মোৰ ৰেচিপিটো অলমষ্ট ৰেডি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিম আৰু আমাৰ কল পচলাৰ সৈতে আমাৰ মুৰ্গীৰ মাংস ধুনীয়াকৈ ৰেডি হৈ গ'ল। দেখিছে আপোনালোকে ধোঁৱা ওলাই আছে। আৰু যদি এনেকৈ কেতিয়াও খাই পোৱা নাই, এবাৰ বনাই খাই চাব, সঁচাকৈ বহুত ভাল লাগে খাবলৈ। আৰু যদি আমাৰ আজিৰ ৰেচিপিটো ভাল লাগিছে তেনেহ'লে প্লিজ লাইক এটা কৰিব আৰু লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে আমাৰ চেনেলত কোনোবা নতুন হয় চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।